তেওঁৰ দৰে ডুপ্লিকেট মাল নাইয়ে দেখা মই আজিলৈকে জীৱনত, আজিলৈকে মই এতিয়ালৈকে দেখা নাই। বাকী চব মানুহ অসমত ক্লিয়াৰ, যি কৰে অখিল গগৈ ভাল পালোঁ বেয়া পালোঁ যি কৰে চিধা কৰে, আছুৱে যি কৰে ভাল পাওঁ বেয়া পাওঁ চিধা কৰে, যুৱ ছাত্ৰ পৰিষদে চিধা কৰে, আপচুৱে চিধা কৰে, কংগ্ৰেছেও চিধা কৰে, আমিও চিধা কৰোঁ। কিন্তু তেওঁ এটা মানুহ প্ৰেছ কনফাৰেন্স কৰি পৰিৱেশটো যেতিয়া অলপ ধুঁৱলি কুঁৱলি হয় লাহেকৈ ঘৰত গৈ সোমাই দিয়ে। তেওঁ আছে নেকি এতিয়াও, তেওঁ ক'ত আন্দোলন কৰিব? আছু নেতৃত্বত আন্দোলন হয়, যুৱ ছাত্ৰ পৰিষদৰ নেতৃত্বত আন্দোলন হয়, অখিল গগৈৰ নেতৃত্বতো আন্দোলন হয়, কিন্তু হীৰেণ গোহাঁইৰ নেতৃত্বত আন্দোলন হয় বুলিতো মইতো আজি 55 বছৰে শুনা পোৱা নাই। আপোনালোকে দেখিছে নেকি ক'ৰবাত? তেওঁ নলয়, তেওঁ ঘৰত ধুনীয়াকৈ ব্ৰেড ব্ৰেকফাষ্ট খাই ধুনীয়াকৈ থাকে, বাহিৰা বাকী যুৱক শক্তিক তেওঁ ধ্বংস কৰি দিয়ে, নিজে তেওঁ সদায় আটাইতকৈ সুৰক্ষিত জেগাটোত থাকে, আৰু বেছি কষ্ট হ'লে আমেৰিকাত গুচি যায় জীয়েকৰ তাতে। তেওঁ জীৱনৰ গোটেই বুৰঞ্জীটো এইটো। তেওঁ কোনটো আন্দোলনত দেখিছে? কেতিয়াবা পুলিচৰ মাৰ খাই পাইছে? তেওঁ প্ৰেছক আপোনালোকক বৰবাদ কৰি আপোনালোকক সময় নষ্ট কৰা তেওঁ ঠিক আছে। আন্দোলনৰ নেতৃত্ব দিলে হ'ব পাৰে আন্দোলন, আন্দোলন নহয় বুলি মই নকওঁ। অখিল গগৈয়ে কৰিব, সমুজ্জ্বল ভট্টই কৰিব, যুৱ ছাত্ৰ পৰিষদে কৰিব, ক'ৰবাত আমচুৱে কৰিব, ক'ৰবাত আপচুৱে কৰিব, কিন্তু হীৰেণ গোহাঁই আন্দোলন কৰিব বুলি মই যোৱা 55 বছৰৰ মোৰ জীৱনকালত মই দেখা নাই। তেওঁ আন্দোলন কৰিব জেকাই দিয়ে মানুহক, দি পেলাই নিজে ঘৰত ব্ৰেড এণ্ড ব্ৰেকফাষ্ট কৰি বহি থাকে। আৰু তেওঁৰ দৰে ডুপ্লিকেট মাল নাইয়ে দেখা মই আজিলৈকে জীৱনত, আজিলৈকে মই এতিয়ালৈকে দেখা নাই। বাকী চব মানুহ অসমত ক্লিয়াৰ, যি কৰে অখিল গগৈ ভাল পালোঁ বেয়া পালোঁ যি কৰে চিধা কৰে, আছুৱে যি কৰে ভাল পাওঁ বেয়া পাওঁ চিধা কৰে, যুৱ ছাত্ৰ পৰিষদে চিধা কৰে, আপচুৱে চিধা কৰে, কংগ্ৰেছেও চিধা কৰে, আমিও চিধা কৰোঁ। কিন্তু তেওঁ এটা মানুহ প্ৰেছ কনফাৰেন্স কৰি পৰিৱেশটো যেতিয়া অলপ ধুঁৱলি কুঁৱলি হয় লাহেকৈ ঘৰত গৈ সোমাই দিয়ে।